Hello my dear students, আজি মই শেয়ার কৰিবলৈ গৈ আছো ক্লাস 9 or English textbook Behavior first lesson The Fun They Had writer Isaac Asimov এই লেসনটো full Assamese explanation to মই ইয়াতে দিম আশা কৰো ক্লাস 9 or যিসকল ছাত্ৰ ছাত্ৰী আছে সেই সকলৰ বাবে এই ভিডিওটো হেল্পফুল হ'ব বুলি So my dear students, আমি lesson to বুজাৰ আগতে lesson to title to বুজিম title to আমাৰ কি দিছে যে the fun they had the fun দা বুলি ক'লে নিৰ্দিষ্টকৈ ফানৰ কথা বুজাইছে দেখিছেনে ইয়াতে ফান মানে ফুৰ্তি হাঁহি ধেমালি মজ মস্তি কৰা যে হেতু কাৰ আছিলে হিহতৰ আছিলে হেড বুলি দিছে হেড মানে হেড বুলি ক'লে আমি পাষ্টত বুজো হয়নে আছিলে The fun they had হিহতৰ ফুৰ্তি আছিলে এটো হৈছে আমাৰ টাইটেল তো টাইটেলটো যে কৈছে The fun they had হিহতৰ ফুৰ্তি আছিলে কি ফুৰ্তিৰ কথা কৈছে ইয়াতে স্কুলৰ ফুৰ্তিৰ কথা কৈছে যে এটা সময়ত স্কুলত বহুত ফুৰ্তি হৈছিল সো বেসিক্যালি ইয়াতে যোনটো আমাৰ লেসনটো দিছে লেসনটোৰ আমাৰ ষ্টৰীটো বেসড হৈ আছে 2157 হয়নে আৰু এটা কিমান সন হৈ আছে 2025 ফিউচাৰিষ্টিক এটা ষ্টৰী আমাক ইয়াতে দেখুৱাই দিছে যে ইন দ্য ফিউচাৰ স্কুল বিলাক কেনেকুৱা হ'ব ইয়াতে আমাৰ আৰহি এটা দিছে দেখিছেনে ডায়াগ্ৰাম এটা বনাই দিছে স্কুলস অফ দ্য ফিউচাৰ তো আমাৰ তেতিয়া স্কুল বিলাক কেনেকুৱা হ'ব লাৰ্নিং থ্ৰু কম্পিউটাৰ্স আমি শিকনি বিলাক কেনেকে দিম কম্পিউটাৰসেৰে দিম ভাৰ্চুৱেল ক্লাছৰুম তাৰ মানে নিজা ব্যক্তিগত শ্ৰেণী কোঠা থাকিব ৰবটিক টিচাৰ মানে তেতিয়া কোনে শিকাব ৰবটবোৰে শিকাব আমাৰ দৰে আৰু এই মানৱ জাতিয়ে তেতিয়া আৰু নিশিকায় তাৰ পিছত কি পাম আমি মুভিং ই টেক্সট ইলেক্ট্ৰনিক টেক্সট বুক তেতিয়া কি শিকিব কেনেকে শিকিব এনেকুৱাকে আৰু প্ৰিন্টিং কাগজৰ পেপাৰ বিলাক কিতাপ বিলাক নাথাকে তেতিয়া ডাইৰেক্ট কম্পিউটাৰৰ পৰাহে কিতাপ বিলাক পঢ়িব লাগিব লেসনটো আৰম্ভ কৰাৰ আগতে আমাক এটা আৰু বস্তু দিছে যে বিফোৰ ইউ ৰিড The story we shall read is set in the future তো আমি ইয়াৰ আগতে আলোচনা কৰিলো যে এই গল্পটো এই লেসনটো আমাৰ বিষয়বস্তুখিনি কিহৰ ওপৰত দিছে যে ফিউচাৰ ভৱিষ্যতৰ হয়নে ফিউচাৰিষ্টিক ষ্টৰী ইয়াতে আমাৰ দি থৈছে when books and schools as we now know them will perhaps not exist মানে কৈছে এতিয়া যে আমি কিতাপ স্কুল আদিৰ বিষয়ে যে জানি আছো এটা সময়ত এবিলাকৰ কোনো অংশীদাৰে নাথাকিব একো এক্সিট নকৰিব how will children study then তো এটা আমাক কোৱেশ্চন কৰিছে যে যদি স্কুলে নাথাকে কিতাপে নাথাকে তেতিয়া সময়ৰ ল'ৰা ছোৱালীবিলাকে কেনেকৈ পঢ়িব তাৰে এনসাৰ হিচাপে আমাক দিছে যে the diagram below may give you some ideas তো ইয়াতে যে আমাৰ তলত ডায়াগ্ৰামটো দিছে এটোৰ পৰা আমি এনসাৰটো পাই যাম এই ডায়াগ্ৰামটোৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোৱে হয়নে In pairs, discuss 3 things that you like best about your school and 3 things about your school that you would like to change. Write them down. তো ইটো তোমালোকক কৰিব দিছে যে তিনিটা বস্তু ডিসকাস কৰা যেটো তুমি বহুত ভাল পাইছিলা স্কুলত থাকোতে আৰু তিনিটা বস্তু এনেকুৱা ডিসকাস কৰা যেটো তুমি স্কুল টাইমত চেঞ্জ কৰিব বিচাৰিছিলা আৰু হেবিলাক লিখি উলিওৱা Have you ever read words on a television or computer screen? আমাক সুধিছে যে তোমালোকে কেতিয়াবা টিভি or কম্পিউটাৰ মানে কম্পিউটাৰত পঢ়ি পাইছানে কম্পিউটাৰ স্ক্ৰীনত বা টেলিভিজন স্ক্ৰীনত পঢ়ি পাইছানে Can you imagine a time when all books will be on computers? যে আমাক কৈছে যে তোমালোকে বিশ্বাস কৰিব পাৰিবানে যে এটা সময়ত এই কিতাপবিলাক আৰু নোহোৱা হ'ব ক'ত থাকিব তেতিয়া Can you imagine a time when all books will be on computer যে আমাক কৈছে যে এটো ইমাজিন কৰিব পাৰানে ভাবিব পাৰানে যে এটা সময়ত এই সকলোবোৰ কিতাপ আমি ক'ত পাম কম্পিউটাৰত পাম and there will be no books printed on paper
মানে এতিয়া যে আমি এনেকুৱাকৈ পেপাৰত পাই আছোঁ প্ৰিণ্টিং এনেকুৱা আৰু কিতাপবিলাক দেখা পোৱা নাযাব উড ইউ লাইক ছাচ বুকছ বেটাৰ আমাক সুধিছে যে তোমালোকে তেনেকুৱা কিতাপবিলাকেই ভাল পাৱানে লেসনটো আৰম্ভ কৰাৰ আগতে মই দুটামান কথা কৈ লওঁ যে মই যেতিয়া লেসনবিলাক বুজাই থাকিম তেতিয়া মই তোমালোকৰ MCQ ৰিলেটেড কোৱেশ্চনবিলাকো মাজে মাজে কৈ যাম তো তোমালোকে ৰাইট ডাউন কৰি যাবা আৰু তোমালোকে জানাই যিহেতু 45 মাৰ্কছৰ তোমালোকৰ MCQ আহিব হয়নে আৰু MCQ বিলাক এনেকুৱাকৈ কিতাপৰ মাজতে সোমাই থাকে আৰু সেইবিলাকৰ পৰাই ভিতৰুৱাকৈ কোৱেশ্চনবিলাক দি দিয়ে সো মই যেতিয়া লেসন পঢ়াই যাম তেতিয়াই মই MCQ কেনেকুৱা হ'ব পাৰে হেতু আইডিয়াও তোমালোকক দি যাম সো লেসনটো আমি স্টাৰ্ট কৰো Margie even wrote about it that night in her diary on the page headed 17 May 2157 she wrote today Tommy found a real book তো ইয়াতে আৰু এটা কথা মই কৈলো তো বহুত কনফিউজ হ'ব পাৰে যে এটো মাৰ্গি নে মাৰ্জি তো কেতিয়াবা কিছুমান এসেন্টত আমাক মাৰ্জি বলিও কোৱা হয় আৰু কেতিয়াবা মাৰ্গি বলিও কোৱা হয় তো দুটাই কাৰেক্ট হয় তো মই ইয়াতে প্ৰনাউন্সিয়েচন কৰি আছো মাৰ্গি বলি তো কি কৈছে এটো আমাৰ এটা ডায়েৰী লিখনিৰে লেসনটো স্টাৰ্ট হৈছে এই লেসনটোৰ দুটা প্ৰটাগনিষ্ট আছে প্ৰটাগনিষ্ট মানে মেইন ক্যাৰেক্টাৰ দুজন হৈছে এজনী হৈছে মাৰ্গি আৰু আন এজন টমি দুজনে আমাৰ কি দুজনে সিবলিংছ হয় মাৰ্গি এণ্ড টমি সিবলিংছ হয় টমি হৈছে ডাঙৰ মাৰ্গি হৈছে সৰু তো মাৰ্গি কি কৰিছে যে এটা ডায়েৰী স্টাৰ্টিংটো আমাৰ এটা ডায়েৰীৰে আৰম্ভ হৈছে Margie even wrote about it that night in her diary যে হিদিনা ৰাতি মাৰ্গিয়ে ডায়েৰীত লিখিছিলে কি লিখিছিলে on the page headed 17 May 2157 পেজৰ হেডিঙত ডেটটো লিখিছিলে ডেটটো কিমান আছিল 17 May 2157 most important mark হয় এটো হা মাৰ্ক কৰিবা she wrote today Tommy found a real book যে আজি টমিয়ে এটা ৰিয়েল বুক পাইছে ৰিয়েল বুক আচৰিত লাগিছে নে ৰিয়েল বুক বলাৰ কিনো কিন্তু আমাৰ ষ্টৰীটো আৰম্ভ কেতিয়াৰ পৰা হৈছে 2157 সো এতিয়া আৰু আমাৰ আজিৰ চন হৈ থকা নাই ফিউচাৰত আমি আহি গলো ইতিমধ্যে তো ফিউচাৰৰ কথাটো মই ইতিমধ্যে আলোচনা কৰিছো যে আমাৰ কিতাপবিলাক কি হৈ যাব ইলেক্ট্ৰনিক টেক্সট বুক হিহতে আৰু এনেকুৱা প্ৰিন্টিং কিতাপ দেখি পোৱা নাই সো হঠাৎ এনেকুৱা এটা ৰিয়েল বুক দেখা পালে এটোৱে আচৰিত পাই কেনে লিখিছে যে টুডে তুমি ফাউন্ড এ ৰিয়েল বুক এটো এটা ইম্পৰ্টেন্ট আমাৰ এনসাৰ হয় এটোৰ কোৱেশ্চন অলৰেডি আছে তোমালোকৰ টেক্সট বুকত যে what did Margie write in her diary তো এটোৰ আমাৰ এনসাৰটো এটো হ'ব on the page headed 17 May 2157 she wrote today Tommy found a real book এটো মাৰ্ক কৰি লবা it was a very old book টমিয়ে যে কিতাপখন পাইছিলে কিতাপখন বহুত পুৰণা আছিল Margie's grandfather once said that when he was a little boy his grandfather কি কৈছে যে মাৰ্গিয়ে দেউতাক গ্ৰান্ডফাদাৰ ককাই এবাৰ কৈছিলে যে যেতিয়া তেও সৰু আছিল এ লিটল বয় সৰু লৰা আছিল তেতিয়া তেও ককাকে মানে তেওৰ দেউতাকৰ দেউতাকে কি কৈছিলে told him that there was a time when all stories were printed on paper কি কৈছে যে যেতিয়া মাৰ্গিৰ ককাকে সৰু আছিল তেতিয়া তেওঁৰ ককাকে কৈছিলে যে এটা সময়ত এই সকলোবোৰ গল্পবিলাক পেপাৰত প্ৰিন্ট কৰা হৈছিল যে এতিয়া যে আমি পাই আছো পেপাৰত পাওনে ঠিক এই কথাটো তাৰ মানে মাৰ্গিৰ আজু ককাকে কৈছিলে They turned the pages which were yellow and crinkly and it was awfully funny to read words that stood still instead of moving the way they were supposed to. কি কৈছে যে তেতিয়া কিতাপখন যে পাইছিলে হিহতে কিতাপখন হিহতে পেজবিলাক টাৰ্ন কৰি আছিল মানে পেজবিলাক লুটুৰি আছিল পেজবিলাক কেনেকুৱা আছিল which were yellow and crinkly মানে আমাৰ যেতিয়া চাবচোন পেজবিলাক কিতাপবিলাক বহু পুৰণা হৈ যায় তো কালাৰবিলাক এতিয়া হোৱাইট আছে কিন্তু তেতিয়া কালাৰবিলাক কি হৈ যাব ইয়েলো হৈ যাব আৰু ক্ৰিংকলি মানে আমাৰ ইয়াতে মিনিংটো দিছে ক্ৰিংকলি উইথ মেনি ফল্ডস অৰ লাইনস মানে আমি যেতিয়া এটা চাবাচোন ব্ল্যাঙ্ক পেজ এটা
লৈ হেতু যেতিয়া আমি এনেকে মুঠি মাৰি ভাঁজ কৰি দিম তেতিয়া ভাঁজ কৰাৰ পিছত পেজটো আকৌ সিধা কৰিব চেষ্টা কৰিব তো কিছুমান আঁচ থাকে ন সেই আঁচ কেইটা যে থাকে হেতু ক্ৰিংকলি বুলি কোৱা হয় তো যেতিয়া অবভিয়াসলি কিতাপখন পুৰণা বহুত তো ভাঁজো লাগিছে সেই কাৰণে কালাৰটো ইয়েলো হৈ গৈছে আৰু ক্ৰিংকলি বহুত ভাঁজ লাগি গৈছে and it was awfully funny to read words টেক্সটত মানে কি কৈছে যে তাহাঁতৰ কাৰণে বহুত ফানি বস্তু এটা কি আমি যেনেকে পঢ়ি আছো আমাৰ ওয়াৰ্ডবিলাক লৰি আছে নেকি লৰাটো নাই এটা জায়গাতে স্থিৰ হৈ আছে হয়নে তো হেতু তাহাঁতৰ কাৰণে ফানি লাগিছে কিয় জানানে কাৰণ হিহতে কোড পঢ়ে হিহতে কম্পিউটাৰত পঢ়ে আৰু কম্পিউটাৰ ওয়াৰ্ডবিলাকটো আমাৰ ইপিনে হিপিনে যাই থাকিব পাৰে তো এতিয়াতো কিতাপৰটো আৰু ওয়াৰ্ডবিলাক নাযায় হয়নে তো ইটো কাৰণে হিহতৰ ফানি লাগিছে on a screen you know ইটো আমাৰ মাজত স্পেস বাৰ দিছে তাৰ মানে বুজাইছে আৰু যে তাহাঁতৰ কাৰণে ফানি কিয় লাগিছে তাহাঁতে স্ক্ৰিনত পঢ়ে যে সেই কাৰণে and then when they turned back to the page before it had the same words on it and it had when they read it the first time obviously হবো এনেকুৱা কি কৈছে যে আমি যে কিতাপখনৰ পেজটো পঢ়ি আছো আমি যেতিয়া পেজটো ইপিনে আনি দিম তেতিয়া আকৌ যেতিয়া পেজটো আমি টাৰ্ন কৰিম আমাৰ ওয়াৰ্ডবিলাক সেম জায়গাতেই থাকিব আমাৰ ওয়াৰ্ডবিলাক কি গুছি যাব নেকি না যায় কিন্তু কম্পিউটাৰ কেনেকুৱা হয় এটা পেজ গুছাইহে আমি আন এটা পেজত যাও হেনে তো তাহাঁতৰ কাৰণে এটো মানে ফানি লাগিছে সো তোমালোকৰ ইয়াতে কিছুমান ইম্পৰ্টেন্ট এমসিকিউ ৰিলেটেড কোৱেশ্চন হ'ব পাৰে যেনেকুৱাকে পেজখনৰ আমাৰ পুৰণা কিতাপখনৰ কালাৰ কেনেকুৱা আছিল হয়নে তো ইয়েলো আৰু পেজবিলাক কেনেকুৱা আছিল ক্ৰিংকলি আছিল সো এই বস্তুটো অলপমান মাৰ্ক কৰি থবা আৰু এটো ইম্পৰ্টেন্ট আছে what is the meaning of crinkly এনেকুৱাকে কোৱেশ্চন আহিব পাৰে সো এই ওয়াৰ্ড মিনিংটো চাবা সো 2 নম্বৰটো গি সে টমি গি মানে মাৰ্গিক টমিয়ে কৈ আছে what a waste কি যে অপচয় when you are through with the book you just throw it away যেতিয়া তুমি কিতাপটোৰ লগত জড়িত হৈ থকা যেতিয়া হৈ যায় কিতাপটো পঢ়া তেতিয়া কি কৰা তুমি কিতাপটো পেলাই দিয়া I guess মই ভাবো our television screen must have had a million books on it and it's good for plenty more দেখি কৈছে যে আমাৰ টেলিভিজন স্ক্ৰিনত মানে কম্পিউটাৰ স্ক্ৰিনত বহুতো কিতাপ থাকে millions of books আমাৰ থাকে হয়নে on it and it's good for plenty more আৰু বহুতো থাকিব পাৰে I would not throw it away মইতো পেলাই নিদিও তো কি কৈছে বেসিক্যালি প্যাৰাগ্ৰাফটোত কি কৈছে যে টমিৰ মতে এই বুকখন মানে ৰিয়েল বুকখন এটা ওয়েস্ট কাৰণ যেতিয়া আমাৰ পঢ়া হৈ যায় আমি কিতাপবিলাক কি কৰো পেলাই দিও বা কোবা সাইডত থৈ দিও কিট পতংগই ধৰে হয়নে কিন্তু যেতিয়া টেলিভিজন স্ক্ৰিনত থাকে বা কম্পিউটাৰ স্ক্ৰিনত থাকে তেতিয়া তুমি তাতে মিলিয়নস অফ বুকস থৈ দিব পাৰা তথাপিও তোমাৰ হেৰাই না যায় বা কিট পতংগই না খায় হয়নে কিতাপ বেয়াও নহয় যেনেকৈ এটা বেয়া হৈ যায় কালাৰ বিলাক ধৰে হয়নে তো এই কাৰণে টমিৰ মতে পুৰণা কিতাপবিলাক মানে ৰিয়েল বুকটো এটা ওয়েস্ট তাৰ কাৰণে কম্পিউটাৰ স্ক্ৰিনত থকা কিতাপে বেষ্ট বুলি কৈছে same with mine said মাৰ্গি ইয়াতে আকৌ মাৰ্গিও টমিৰ লগত হয়বোৰ দিছে যে ঠিকে ময়ো সেমে ভাবো she was 11 and hadn't seen as many telebooks as Tommy had he was 13 তো কি কৈছে ইয়াতে গোটে আমাৰ কোৱেশ্চন দুটা হ'ব পাৰে ন যে ইয়াৰ আনসাৰটো she was 11 আৰু টমিৰ বয়স কিমান টমি he was 13 মাৰ্গিৰ বয়স হৈ আছে 11 টমিৰ 13 তো তোমালোকৰ এটো কোৱেশ্চন আছে অলৰেডি টেক্সট বুকত তাৰে এই দুটা আনসাৰ মাৰ্ক কৰি থবা তো ইয়াৰ লগতে আৰু এটা কোৱেশ্চনো আমাৰ ইয়াতে হ'ব পাৰে যে টমিৰ মতে ৰিয়েল বুক এটা কি টমিৰ মতে ৰিয়েল বুক এটা ওয়েস্ট এটো প্যাৰাগ্ৰাফত কি কৈছে যে টমিৰ মতে টমিৰ কথাত মাৰ্গিও হয় ভৰ দিছে আৰু লগতে ইয়াতে বয়সৰ কথা কৈছে যে টমিৰ 13 বছৰ মাৰ্গিৰ 11 বছৰ আৰু মাৰ্গি যিহেতু টমিতকৈ সৰু হয়নে তো মাৰ্গিতকে টমিতকে তো আৰু মাৰ্গি বেছি কিতাপ দেখা নাই হয়নে তো ইটোৱে কৈছে hadn't seen as many telebooks as Tommy had টমিয়ে যিমানখিনি কিতাপ দেখিছে মানখিনি মাৰ্গিয়ে দেখা নাই যেতে সৰু she said where did you find it তো ইয়াতে কৈছে মাৰ্গিয়ে কৈছে তুমি ইটো ক'ত পালা এটো মানে ইট মানে ইয়াতে কিহৰ কথা কৈছে ইট মানে ইয়াতে ৰিয়েল বুকৰ কথা কৈছে সো তোমালোকৰ এনেকুৱাকে এমসিকিউ হ'ব পাৰে এই লাইনটো উঠাই দিলে দি কেনে
ইটৰ মিনিংটো সুধিব যে ইট মানে ইয়াতে কি ইট মানে ইয়াতে ৰিয়েল বুক in my house he pointed without looking because he was busy reading in the attic তাৰ মানে টমিয়ে এই কিতাপখন ক'ত পাইছিলে হিটো মাৰ্গিয়ে সুধিছে তো টমিয়ে কিতাপখন ক'ত পাইছিলে in my house টমিৰ ঘৰতেই কিতাপখন পাইছিলে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় এটো কাৰণ এনেকো এটোৰ এমসিকিউ বহুত বাৰে আহিছে টমিয়ে কিতাপখন ক'ত পাইছিলে তো এনেকো অপচন থাকে হাউস হস্পিটেল স্কুল মানে এনেকোকে অপচন 4-5টা দি দিব তো তুমি এটো জানি থবা তে টমিৰ ঘৰতেই কিতাপখন পাইছিলে হি পইণ্টেড উইদাউট লুকিং মানে মাৰ্গিৰ পিনে নুচুৱা কৈয়ে এই এনসাৰটো দিছে কাৰণ টমি ইতিমধ্যে কিতাপটো পঢ়াত বিজি হৈ আছে ইন দা এটিক মানে কি a space just below the roof used as a store room আচ্ছা ইয়াতে দুটা কোৱেশ্চন হ'ব পাৰে যেনে টমিয়ে কিতাপখন ক'ত পাইছিলে টমিৰ ঘৰতেই পাইছিলে এতিয়া ঘৰ বুলি ক'লে ঘৰৰো আমাৰ বহুতখিনি জায়গা থাকে হয়নে তো ঘৰৰ ক'ত নো পাইছিলে ঘৰৰ এটিকত পাইছিলে এটিক মানে ষ্ট'ৰ ৰুমত পাইছিলে তো এই দুটা বস্তু অকমান মাৰ্ক কৰি থবা আৰু হোৱাট ইজ দা মিনিং অফ এটিক ইটো চাবা What is it about school তো মাৰ্গি সুধিছে যে ইটুনৰ কি বিষয়ৰ কিতাপ তো ইটু কি হৈছে বিষয়টো হৈ আছে আমাৰ স্কুল সো ডিয়াৰ ষ্টুডেন্ট আজিৰ ভিডিওটো মই ইয়াতে সমাপ্ত কৰিছো যিহতে ইটু বহুত ডাঙৰ ষ্টৰী হয় তো এটা ভিডিওত দিয়াটো অকমান টান হৈ পৰে সো মই ভিডিওটো পাৰ্ট ওয়াইজ দিবলৈ চেষ্টা কৰিম যদি ভিডিওটো ভাল লাগিছে লাইক এটা কৰি দিব আৰু ইয়াৰ নেক্সট পাৰ্ট চাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি থব